হয় মই মহটো উপস্থিত আছো রঙিয়া আৰক্ষী থানা তাৰ রঙিয়া আৰক্ষী থানা এটা পৰ্যবেক্ষিত হৈছে এখন মিনি সিৰিয়া কানালৈ মই সহযোগে ইয়াৰ পৰিবেক্ষটো প্ৰথম দেখুৱাব আৰু আমি ইয়া সহযোগে দেখুৱাইছো হলতে বিভিন্ন ধৰণৰ হলতে বন্য প্ৰাণী হলতে জব্দ কৰিছে রঙিয়া আৰক্ষী অতি কবলৈ দুষ্প্ৰাপ্য যিসমূহ জীৱ হলতে এই মুহূৰ্ত আমি এনডি 24 ৰকলক দেখুৱাইছো 19 টাকৈ বান্দৰ কেংগাৰু সহ চিম্পাঞ্জি সহ লগতে কাছ জব্দ কৰা হৈছে হলতে দুখনকৈ বিলাখী বাহনত লৈ অহা আছিল আচলতে আন্তৰ্জাতিক চক্ৰ বুলি ক'ব লাগিব এই মুহূৰ্তত যিহেতু বিভিন্ন ধৰণৰ আচলতে প্ৰজাতিৰ আচলতে বন্য প্ৰাণী তেখেতসকলে বহিৰাজ্যলৈ নতুবা অন্য কোনো দেশলৈ লৈ যোৱাৰ আচলতে তেখেতসকলে পৰিকল্পনা চলাইছিল তেনেতে আচলতে অসম ৰঙিয়া আৰক্ষীৰ আচলতে যুটীয়া অভিযানত তেখেতসকলে এইসমূহ প্ৰাণী আচলতে জব্দ কৰিবলৈ সক্ষম হৈছে ইতিমধ্যে মোৰ সহযোগে দৃশ্য বুলি দেখুৱাই আছে এনেধৰণে আচলতে বহু সংখ্যক বন্য প্ৰাণী আচলতে তেখেতসকলে লৈ যোৱাৰ এক চক্ৰান্ত চলিছিল তাৰে মাজতে ৰঙিয়া আৰক্ষীৰ অভিযান এনেদৰে তেখেতসকলে জব্দ কৰিবলৈ সক্ষম হৈছে ইতিমধ্যে দেখিছে বিভিন্ন লোকে চাবলৈ আচলতে ইয়ালৈ আহিছে দেখিছে আচলতে বিভিন্ন প্ৰজাতিৰ আচলতে দুষ্প্ৰাপ্য আচলতে যিসমূহ ভাৰততে পোৱা নাই যিসমূহ কেংগাৰুৰ পৰা চিম্পাঞ্জিৰ পৰা আদি কৰি বহু সংখ্যক জীৱ জন্তু তেখেতে জব্দ কৰিছে আৰু ক'ব লাগিব যি দুখন বিলাসী বাহনত আচলতে তেখেতসকলে আৰ্মিৰ আচলতে সেনাৰ নামধাৰী আচলতে তেখেতসকলে এই দুখন বাহনত লৈ অহা আছিল মিজোৰাম সীমান্তৰ পৰা অন্য আচলতে কোনো ঠাইলৈ লৈ যোৱাৰ তেখেতসকলৰ পৰিকল্পনা আছিল আৰু এই পৰিকল্পনাত আচলতে তেখেত ৰঙিয়া আৰক্ষীয়ে এক অভিযানত তেখেতসকলক জব্দ কৰিবলৈ সক্ষম হৈছে সহযোগে মোৰ ইয়াৰ দৃশ্যাৱলীসমূহ দেখুৱাই আছে আৰু ৰঙিয়া থানাৰ ভাৰপ্ৰাপ্ত আৰক্ষী বিষয়াসকল বিষয়াগৰাকীৰ লগত আমি কথা পাতিবলৈ চেষ্টা কৰিম কেনেদৰে চলিছিল অভিযান কি আচলতে কলৈ লৈ যোৱা হৈছিল আচলতে বা তেখেতসকলৰ পৰিকল্পনা কি আছিল আৰক্ষী আচলতে আৰক্ষীৰ পৰা আমি জানিবলৈ চেষ্টা কৰিম মোৰ সহযোগে যদি দেখুৱাই এই মুহূৰ্তত আৰু এনেধৰণে আচলতে যিসমূহ বান্দৰ আচলতে এই অন্য ৰাজ্যলৈ লৈ যোৱা তেখেতসকলে পৰিকল্পনা চলাইছিল আৰু ক'ব লাগিব আন্তৰ্জাতিক চক্ৰ বুলি ক'ব লাগিব ভাৰপ্ৰাপ্ত আৰক্ষী বিষয়াগৰাকী আছে এই মুহূৰ্তত আমি তেখেতৰ পৰা কিছু এই সন্দৰ্ভত কথাবলৈ চেষ্টা কৰিম কেনেকৈ খবৰ পালে বা এই চক্ৰটো আৰু আগতো এনেধৰণৰ কাৰ্যকলাপ কৰিছিল নেকি আমি ৰাতিপুৱা এটা স্পেচিফিক ইনফৰ্মেশ্যন পাওঁ যে এনেকৈ দুখন গাড়ীত বন্য প্ৰাণী লৈ সৰবৰাহ কৰি আছে সেইমতে আমি ৰঙিয়া হাইৱেৰ ফ্লাইঅভাৰৰ ওচৰত গাড়ীখন ইণ্টাৰচেপ্ট কৰোঁ আৰু গাড়ীখনৰ পৰা বহুত বন্যজন্তু আমি ৰেস্কিউ কৰিছোঁ ইয়াৰ ভিতৰত 19টা বিভিন্ন প্ৰজাতিৰ বান্দৰ আছে দুটা চিম্পাঞ্জি লাগিছে আমি ফৰেষ্টৰ মানুহ মাতিছোঁ এতিয়া কনফাৰ্ম কৰিব আৰু দুটা কেংগাৰু দুটা বনৰীয়া চৰাই আৰু প্ৰায় 15টা কাছ আছে ক'ৰ পৰা ক'লৈ লৈ যোৱাৰ পৰিকল্পনা মিজোৰাম বৰ্ডাৰ পৰা উঠোৱা কৰিছে আৰু টুৱাৰ্ডছ নৰ্থ ইণ্ডিয়ান পিনে গৈ পিনি আছে ক'ক লৈ যোৱাৰ আচলতে পৰিকল্পনা আছে যিহেতু অসমৰ আৰু যিসমূহ কেংগাৰু দেখিবলৈ পাইছোঁ কেংগাৰুটো ভাৰততে উপলব্ধ নহয় তেনেক্ষেত্ৰত অন্য কোনো দেশলৈ লৈ যোৱাৰ পৰিকল্পনা আছিল আমাৰ ইনভেশ্যন চলি আছে গোটেই বস্তুৰ ভিতৰত একা একা কাটক কৰা হৈছে কেইজন লোকৰ কাটক দুজন ব্যক্তি ইতিমধ্যে কৰাক্ট হৈছে ইতিমধ্যে আপোনালোকে যি বন বিভাগ খবৰ জনাইছে হয় ফৰেষ্টে জনাইছে ফৰেষ্ট মানুহ আহিছে মই নিশ্চয় ক'ব লাগিব সহযোগীক মই যদি সেই দুখন বিলাসী বাহনৰ দিশে যদি দৃশ্যাৱলী দেখোঁ আচলতে অতি বিলাসী বাহন এখন ফৰ্চুনাৰ DLHCAQ9876 নম্বৰ এইখন বিলাসী বাহনত আচলতে লৈ অহা হৈছিল সেই দুষ্প্ৰাপ্য আচলতে পানীসমূহ আৰু অন্য এখন গাড়ী হৈছে আপোনাৰ ইন'ভা টয়'টাৰ ইন'ভা এখন গাড়ী DL10CH7924 নম্বৰ এইখন আচলতে গাড়ীতে লৈ অহা হৈছিল সেই বন্যপ্ৰাণীসমূহ ক'ব লাগিব যে এনেধৰণে দুষ্ট চক্ৰ যিহেতু বন্যপ্ৰাণীসমূহ বিভিন্ন সময়ত ৰঙিয়া আৰক্ষী পূৰ্বেও আচলতে যি আন্তৰ্জাতিক চক্ৰ এটা উৎখাত কৰিবলৈ সক্ষম হৈছিল কেতেলা পহু উদ্ধাৰ কৰিবলৈ সক্ষম হৈছিল সেয়াও আমি ND24 দেখুৱাইছিলোঁ ইয়াৰ দৃশ্য বুলি দেখুৱাইছোঁ ইতিমধ্যে বহু লোক আচলতে সমবেত হৈছে এই দুষ্প্ৰাপ্য জীৱসমূহ চাবৰ বাবে ক'ব লাগিব এনেধৰণৰ যি দুষ্প্ৰাপ্য আচলতে প্ৰাণীসমূহ তেখেতসকলে সৰবৰাহ কৰি নিয়াৰ এক চেষ্টা চলাইছিল এয়া সহযোগে দেখুৱাইছে এই বান্দৰ বিভিন্ন প্ৰজাতিৰ বান্দৰ আছে ইয়াত কেংগাৰু আছে চিম্পাঞ্জি আছে আদি সকলোবোৰ এনেধৰণৰ বিভিন্ন আছে অত্যাধিক মূল্যৰ এই যিসমূহ যি মূল্যৰ এই বন্যপ্ৰাণীসমূহ তেখেতসকলে লৈ যোৱাৰ চেষ্টা কৰিছিল ক'ব লাগিব এই মিনি চিৰিয়াখানালৈ ৰূপান্তৰিত হৈছে ৰঙিয়া আৰক্ষী থানাৰ বিভিন্নজনে এনেদৰে আহি পেলাই তেখেতসকলক চোৱা পৰিলক্ষিত হৈছে সহযোগী দৃশ্য বুলি দেখিবলৈ ক'ব লাগিব যিটো সময়ত বন্যপ্ৰাণীৰ কথা কোৱা হৈছে বা বন্যপ্ৰাণী সংৰক্ষণৰ কথা চলিছে তেনে সময়তে এনেধৰণৰ চক্ৰ এতিয়াও যে সক্ৰিয় হৈছে তাৰে এক আচলতে সাক্ষুক প্ৰমাণ আমি ND24 দেখুৱাইছোঁ ক'ব লাগিব ৰঙিয়া আৰক্ষী আজি পুৱতি ভাগত ৰঙিয়া আন্তঃৰাষ্ট্ৰীয় ঘাইপথত আচলতে তেখেতসকলক এনেদৰে এই যি উৎখাত কৰাই চক্ৰটো আচলতে ৰঙিয়া আৰক্ষীৰ যুটীয়া অভিযানত এনেধৰণে এক এই চক্ৰ উৎখাত কৰিবলৈ সক্ষম হৈছে
মোৰ সহযোগী দৃশ্য বুলি দেখুৱাই আছে এ আসলতে দুষ্প্ৰাপ্য কাছো আসলতে এ কাছো সমূহ টেকেট সকলে এনেদৰে বিলাখী বাহনত ভৰে কোনো অজন ঠাইলৈ লৈ যোৱা টেকেট সকলে চক্ৰান্ত চলিছিল আৰু কব লাগিব ইয়াত আসলতে বহু টকাৰ আসলতে এই দুষ্প্ৰাপ্য পানী মূল্য হ'ব যেহেতু বন বিভাগক খবৰ দিছে ইতিমধ্যে বন বিভাগ আহি পালে এই সকল জীৱজন্তু সমজি ল'ব গতিকে কব লাগিব ৰঙী আৰক্ষীৰ এই অভিযান সফল অভিযান এই ধৰণৰ যি বহিৰাজ্যলৈ নিয়াৰ আন্তৰ্জাতিক যি চক্ৰ এই চক্ৰ উৎখাপ কৰিবলৈ সক্ষম হৈছে অংকু এই মুহূৰ্তত আপোনাক আমি ধন্যবাদ জ্ঞাপন কৰিছোঁ আৰু আপুনি চাই আছে ND24 সৰ্বশ্ৰেষ্ঠ নহয় সৰ্বোত্তমৰ দৌৰ।